আই পি পি এছ 2020 যোনটো অফিচ এচিষ্টেণ্ট আপোনাৰ সেইটোৰ এডভাৰটাইজমেণ্ট আউট হৈ গ'ল, নটিফিকেশ্যন আউট হ'ল। যিটো বহুত পোষ্ট আছে, চ' আমি তেনেকৈ আই পি পি এছৰ অফিচ এচিষ্টেণ্ট প্ৰিলিমছৰ বা মেইনছৰ তেনেকৈ আমি কুৱেশ্যনছবোৰ কৰিম আজিৰ পৰা, ঠিক আছে? চ' আজি 2018ৰ পৰা ষ্টাৰ্ট কৰোঁ, 18-19 তেনেকৈ আমি প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনবিলাকখিনি মই ছল্ভ কৰি ইয়াত দিম। চ' ষ্টাৰ্ট কৰোঁ আহক। এখন 2018ৰ পেপাৰ হয়, অফিচ এচিষ্টেণ্ট প্ৰিলিমছৰ হয়। এপ্টিটিউড ছেকশ্যনখিনি আমি চাওঁ ফাৰ্ষ্ট। চ' ইয়াত কি দিয়া আছে কুৱেশ্যনত, দ্য আপষ্ট্ৰীম স্পীড অফ এ বোট ইজ 18 কিলোমিটাৰ পাৰ আৱাৰ হুইচ ইজ 500% মোৰ দেন দ্য স্পীড অফ দ্য ষ্ট্ৰীম। ফাইণ্ড হাউ মাচ ডিষ্টেঞ্চ বোট উইল কভাৰ ইন 3 আৱাৰ্ছ হোৱাইল ট্ৰেভেলিং ইন ডাউন ষ্ট্ৰীম। চ' ইয়াত কোৱা হৈছে আপষ্ট্ৰীম স্পীড অফ এ বোট, যোনটো আপষ্ট্ৰীম স্পীডটো, যোনটো আমি পানীৰ সোঁতৰ লগত সোঁতৰ অপজিটত যোৱা যোনটো স্পীডটো, ঠিক আছে, পানীৰ সোঁতৰ অপজিটত যোৱা যোনটো সোঁতটো, সেইটো 18 কিলোমিটাৰ পাৰ আৱাৰ দিয়া আছে। আৰু যোন 18 কিলোমিটাৰটো কি হয়, সেইটো 500% মোৰ দেন দ্য স্পীড অফ ষ্ট্ৰীম, ঠিক আছে। ফাইণ্ড হাউ মাছ ডিষ্টেঞ্চ বোট উইল কভাৰ, কিমান ডিষ্টেঞ্চ বোটটোৱে কভাৰ কৰিব 3 ঘণ্টাত ডাউন ষ্ট্ৰীম ট্ৰেভেল কৰোঁতে। ডাউন ষ্ট্ৰীম মানে পানীৰ সোঁতৰ লগত যাওঁতে, আপষ্ট্ৰীম মানে পানীৰ সোঁতৰ অপজিটত যাওঁতে, ঠিক আছে। যদি আমি লৈ লওঁ, আমিতো জানো ফৰ্মুলাটো জানো, যদি স্পীড অফ দ্য বোট ইন ষ্টিল ৱাটাৰ যদি কিমান হয়, স্পীড অফ দ্য বোট ইন ষ্টিল ৱাটাৰ যদি আপোনাৰ দিয়া আছে এক্স কিলোমিটাৰ পাৰ আৱাৰ, আৰু যদি স্পীড অফ ষ্ট্ৰীম যদি দিয়া আছে ৱাই কিলোমিটাৰ পাৰ আৱাৰ, তেতিয়া আমি জানো যে আপষ্ট্ৰীম স্পীডটো কিমান হ'ব, এক্স মাইনাছ ৱাই কিলোমিটাৰ পাৰ আৱাৰ, আৰু ডাউন ষ্ট্ৰীম স্পীডটো কিমান হ'ব, এক্স প্লাছ ৱাই কিলোমিটাৰ পাৰ আৱাৰ, ঠিক আছে। এইটো কমন ফৰ্মুলা হয়, এই ফৰ্মুলাকেইটা মনত থ'ব, বোটছ এণ্ড ষ্ট্ৰীমৰ ফৰ্মুলা হয়। চ' ইয়াত কি কোৱা হৈছে, যদি স্পীড অফ দ্য বোট ইন ষ্টিল ৱাটাৰ যদি এক্স কিলোমিটাৰ পাৰ আৱাৰ হয়, আৰু স্পীড অফ ষ্ট্ৰীম যদি ৱাই কিলোমিটাৰ পাৰ আৱাৰ হয়, তেতিয়া আপষ্ট্ৰীম স্পীডটো কিমান হ'ব, এক্স মাইনাছ ৱাই কিলোমিটাৰ পাৰ আৱাৰ, আৰু ডাউন ষ্ট্ৰীম স্পীডটো কিমান হ'ব, এক্স প্লাছ ৱাই কিলোমিটাৰ পাৰ আৱাৰ। এতিয়া কুৱেশ্যনটো মতে কি দিয়া আছে আমাক, দ্য আপষ্ট্ৰীম স্পীড অফ বোট ইজ 18 কিলোমিটাৰ পাৰ আৱাৰ হুইচ ইজ 500% মোৰ দেন দ্য স্পীড অফ দ্য ষ্ট্ৰীম। চ' আপষ্ট্ৰীম স্পীড অফ এ বোট, ঠিক আছে, আপষ্ট্ৰীম স্পীড অফ এ বোট, আপষ্ট্ৰীম স্পীড কিমান আছিলে, এক্স মাইনাছ ৱাই ইজ ইকুৱেল টু 18 কিলোমিটাৰ পাৰ আৱাৰ। আৰু এইটো কি হয়, এইটো এইটিনটো কি হয় আপোনাৰ, হুইচ ইজ এইটো কি হয়, 500% মোৰ দেন দ্য স্পীড অফ দ্য ষ্ট্ৰীম, আৰু স্পীড অফ দ্য ষ্ট্ৰীমতকৈ 500% মোৰ। স্পীড অফ ষ্ট্ৰীম কিমান আছিলে, স্পীড অফ ষ্ট্ৰীম ৱাই লৈছিলোঁ আমি, চ' ৱাই প্লাছ কিমান মোৰ, 500% মোৰ, চ' 500% অফ ৱাই, পাৰ্চেণ্টটো কিবা লগত থাকিব লাগিব নাই, চ' সেইকাৰণে এইটো পাৰ্চেণ্টেজ ষ্ট্ৰীমৰ লগতে থাকিব, বুজি পালে নাই। এতিয়া আপষ্ট্ৰীম স্পীড অফ দ্য বোট, আপষ্ট্ৰীম স্পীড কিমান আছিলে, এক্স মাইনাছ ৱাই, চ' এক্স মাইনাছ ৱাই ইকুৱেল টু 18 কিলোমিটাৰ দিয়া আছে, 18 কিলোমিটাৰ দিয়া আছে, আৰু সেই 18টো কি হয়, 500% মোৰ দেন দ্য 500% মোৰ দেন দ্য স্পীড অফ দ্য ষ্ট্ৰীম। স্পীড অফ দ্য ষ্ট্ৰীম কিমান আছিলে, ৱাই, ৱাইতকৈ 500% মোৰ, পাৰ্চেণ্টটো কিহৰ ওপৰত, আকৌ ৱাই ওপৰতে যাব, ঠিক আছে। চ' এইটোৰ পৰা আমি কি পালোঁ, 18 ইকুৱেল টু ৱাই প্লাছ 500% মানে কি, 500 ÷ 100 ইনটু ৱাই হ'ল 18 ইকুৱেল টু ৱাই প্লাছ 5 ৱাই, এইটো কিমান হ'ল, 6 ৱাই। চ' ঠিক আছে, এইখিনিৰ পৰা এইটো আমাৰ কমন হয়, চ' মই একেলগে লিখি দিছোঁ। চ' এইটোৰ পৰা কিমান পাম, বুজি পাইছেনে, এইটো আপোনাৰ মই এটাতে লিখি দিছোঁ দেই, এইটো মনত হ'ব, প্ৰথম এক্স মাইনাছ ৱাই ইকুৱেল টু 18 আহিলে প্ৰথম কণ্ডিশ্যনটো, এইটো তাৰপিছত কণ্ডিশ্যনটো কি আছে, আৰু 18 ইকুৱেল টু কিমান হ'ব, ৱাই প্লাছ 500% অফ ৱাই, দুটা কণ্ডিশ্যন মই এটাতে লিখি দিছোঁ আপুনি। এতিয়া আমি এইটো কণ্ডিশ্যন কৰি আছোঁ, ঠিক আছে, 18 ইকুৱেল টু 500, মইতো কনফিউজন হ'ব আপোনাৰ, এনেকৈ লিখিছোঁ, ঠিক আছে। এতিয়া চ' এই দুটা কণ্ডিশ্যন হয়, চ' এতিয়া হ'ল 18 + 6, চ' 18/6 ইকুৱেল টু ৱাই হ'ল, হয় নাই, 6টো তলত গুচি গ'ল, চ' ৱাই ইকুৱেল টু কিমান হ'ব, 3 কিলোমিটাৰ পাৰ আৱাৰ। এতিয়া ৱাই যদি 3 কিলোমিটাৰ পাৰ আৱাৰ হয়, এক্স কিমান হ'ব, এক্স মাইনাছ ৱাই ইকুৱেল টু 18 আছিলে, হয় নাই, চ' এক্স মাইনাছ 3 ইকুৱেল টু 18, আৰু এক্স ইকুৱেল টু 18, 19, 20, 21। চাওক, ইয়াত চাওক, মোক কিছুমান ষ্টেপ আপোনালোকক বেছি লাগিছে, কাৰণ এইখিনি মই লিখিছোঁ, চ' সেইকাৰণে এইটো অংক বেছি টাইম নালাগে, জাষ্ট খুব বেছি 20 ছেকেণ্ডত ওলাই যাব, 20-30 ছেকেণ্ডত আপোনাৰ এইটো এনচাৰ ওলাই যাব।
जास्ट आपन लगे जदि स्पीड करियो पारे एखिनि एनके एनके लिखिसु इयात आपन वाई भ्यालु 3 जानिले वाई भ्यालु 3 जाना लगे लगे आपनि डायरेक्ट एक्स भ्यालु लिखिबो पारे एखिनि म लिखिसु कारण बुझाबोले ठीक आसे तो परीक्षात अलप स्पीड आनिबो सो एक्स इक्वल टू 21 किलोमीटर पर आवर होल इटा आमाक कि उलाबो दिसे फाइंड हाउ माच डिस्टेंस बोट विल कवर इन 3 आवर्स 3 घंटा किमान डिस्टेंस कवर करिबो ट्रेभेलिंग डाउनस्ट्रीम ट्रेभेल करोते सो आमी जानु जे टाइम इक्वल टू स्पीड डिस्टेंस बाय स्पीड जानू है ना डिस्टेंस बाय स्पीड तो टाइम किमान दिया आसिले 3 आवर्स डिस्टेंस किमान दिया आसिले डिस्टेंस तो आमाक उलियाबो लागिब है ना हाउ माच डिस्टेंस सो डिस्टेंस तो उलियाबो लागिब आरु स्पीड किमान हबो स्पीड तो कि कइसे स्पीड तो डाउनस्ट्रीम सो डाउनस्ट्रीम स्पीड किमान आसिले एक्स प्लस वाई तो हो गल सो इतिया इयार पा आमी आनु 3 इक्वल टू डि एक्स प्लस वाई माने किमान आसिले एक्स इक्वल किमान 21 आरु वाई किमान आसिले 3 सो 3 इक्वल टू डि बाय 24 है ना सो डि इक्वल किमान हबो 24 इंटू 3 किमान पा आमी 72 किलोमीटर पर आवर सो आम एन्सार तो किमान हबो 72 किलोमीटर ओ सॉरी किलोमीटर डिस्टेंसत आसे तो सो 72 किलोमीटर बुझिले सो क्वेश्चन तो ভালকে পঢ়ি চাব বুঝি পাইছনে কি কৈছে দা আপষ্ট্রিম স্পীড অফ দা বোট দিয়া আছে তো 18 কিলোমিটার আর এই 18 টুয়ে হয় 18 টুয়ে দা আপষ্ট্রিম স্পীড অফ দা বোট ইজ 18 কিলোমিটার পার কিলোমিটার পার আওয়ার সো আপষ্ট্রিম স্পীড কিমান আছে x - y x - y 18 কিলোমিটার পার আওয়ার আকো 18 টুয়ে হয় কি হয় 18 টুয়ে হুইচ ইজ 500% মোর দ্যান দা স্পীড অফ স্ট্রিম আর স্ট্রিমর স্পীড তো কিমান আছে তার লগত 500% মোর হবো যা 500% মোর স্ট্রিম তো দিয়া আছে सो स्टीम टू लगते आम 500% एटाच कर लगे बुझी पासी ना कथा सो इनपा कि पालू आम यू पालू सो यूपा कि पालू वाई भैल्यू आम उलिया पारो सो वाई भैल्यू उलियार आम इतना पुट कर दिल्ली एक्स भैल्यू ऊल सो एक्स भैल्यू उलियार आम कि पा कि उलिया डिस्टेंस उलिया दी जी 3 आवर्स दिया टाइम तो और डाउन स्ट्रीम स्पीड तो दिया डायरेक्ट आम कलो टाइम कलो डिस्टेंस बाय स्पीड टाइम 3 आवर्स दिया इतना सौ प्रत्येक किलोमीटर पर आवर आस आवर आवर्स सो आम एक चेन्ज करा ना जो इतना मीटर पार सेकेंड थका है इतना अपना सेकेंड थका है तीन यू कन्वर्ट कर लगे आपको ठीक है सो 72 किलोमीटर ऊल सर बुझ पाले नेक्स्ट क्वेश्चन कि दिया सर फाइंड आउट इफ ए स्क्वायर माइनस बी स्क्वायर इक्वल 252 एंड ए प्लस बी इक्वल 42 देन फाइंड द वैल्यू ऑफ बी सो मैं इतना किम अपना जिमान पार शॉर्टकट कर चेस्टा करम अलग लेंदी हम अंक तो कारण मैं बुझा लगे सो सोने जीखिन स्किप पे अपना स्किप कर सो ए स्क्वायर माइनस बी स्क्वायर इक्वल 252 और ए प्लस बी इक्वल 42 देन फाइंड द वैल्यू ऑफ बी सो आम कि दिया ए स्क्वायर माइनस बी स्क्वायर इक्वल 252 दिया ए प्लस बी इक्वल दिया 42 हल इतना ए स्क्वायर माइनस बी स्क्वायर फॉर्मूला क्या आ प्लस बी इंटू ए माइनस बी है ना सो ए प्लस बी आम जानू 42 सो ए प्लस बी ठाकुर 42 बहुत दु पारूँ इतना यू माल्टिप्लैस इफाले गए डिवाइड हम यू तो सबे जाने सो इक्वल 252 डिवाइड बाय 42 सो ये किमान हम ए माइनस बी आम कि पालू ए माइनस बी आम कि पालू 6 है ना 6 पालू सो इतना आम लगे बी भैल्यू लगे सो बी भैल्यू आनी पे आम किम यू जो आम 1 दूँ यू 1 दिल यू 2 दिल सो बी भैल्यू आनी पे कि लगे सर इतना प्लस बी आज इतना माइनास बी आए सो सोने आम 2 माइनास 1 कर दूम सो 2 माइनास 1 कैले कर 2 माइनास 1 जो अपना ए प्लस टू ए माइनास टू प्लस हो जाए सो 2 टूत कि आ प्लस बी आइनास 1 टूत कि आ माइनास बी इक्वलू 2 टूत कि 42 ए माइनास टू 42 माइनास 6 हल इतना ए प्लस बी इतना प्लस माइनास प्लस माइनास ए माइनास माइनास प्लस बी इक्वलू 42 माइनास 6 36 है ना अपनी प्लसो पे 1 प्लस 2 करो बी टू केन्सल हो जा लग अक ए भैल्यू अपनी इतना पुट कर लगे ठीक है सीकार जास्ट आम ए टू केन्सल करूँ 2 माइनास 1 कर दिल सो ए केन्सल हल बी प्लस बी 2 बी हल इक्वलू 36 सो बी इक्वलू कि पा आम 18 36 डिवाइड बाय 2 18 2 टू तला गुस जा मैं तो लिखा ना स्टेप तो सो बी इक्वलू कि पाल 18 पाल बुझ पाले नेक्स्ट क्वेश्चन तो लाऊं ए एलोन कैन डू ए वर्क इन 40 डेज
The ratio of the time taken by A and B to do the same work is 5:3. Then in how many days both will to complete the work together? So amak koise je A okole eta kam 40 days ot kam tu hek koribo pare aru ratio koise time or ratio to A aru B time or ratio to kiman hobo 5:3. Then in how many days dui ta ekelage kam tu hek koribo pare. ঠিক আছে সো আমি এটা কেনেকে সলভ করিম আমি যদি ধরল এ অকলে বি এলোন ক্যান দুটা ওয়ার্ক ইন এক্স ডেজ ঠিক আছে বি অকলে এক্স ডেজত কামটো হেক করব পারে সো আমার টাইম রেশিও আর ডেজ রেশিও কেটা যদি আমি একে করো টাইম রেশিও ইকুয়াল টু কিমান হব টাইম রেশিও যদি আমি ডে রেশিও কেটা একে ইকুয়াল করো কি হব টাইম ৰেচিঅ' কিমান আছিলে 5:3 আৰু ডে ৰেচিঅ' কিমান আছিলে ফাইভৰ কোনটো আছিলে 40:x মানে চাওক টাইম ৰেচিঅ' কিমান আছিলে 5:3 আৰু ডে ৰেচিঅ' কিমান হ'ব এ কিমান দিনত কাম কৰিছে 40 কাৰণ ইয়াত ৰেচিঅ' অফ দ্য টাইম টেকেন বাই এ এণ্ড বি টু ডু দ্য চেম হওক প্ৰথম এইটো কথা কৈ আছে চ' সেইকাৰণে আমি 40টো আগত লিখিছোঁ 40:x যদি কিমান হ'ব 5:3 ইকুৱেল টু 40/x পালোঁ মানে এতিয়া ক্ৰছ মাল্টিপ্লাই কৰি দিয়ক 5x ইকুৱেল টু 3:40 তো এক্স ইকুয়াল কিমান হ'ব 3:40 ডিভাইড বাই 8 টাইমস হ'ল সো এক্স ইকুয়াল কিমান হ'ল 24 সো এক্স ইকুয়াল 24 মানে বিয়ে অকলে 24 ডেজত কামটো হেক কৰিব পাৰে হয়নে সো এ এ কিমান দিনত কামটো হেক কৰিব পাৰিব এ কিমান দিনত কামটো হেক কৰিব পাৰিব 40 ডেজ মানে 1/40 হ'ল আৰু বিয়ে কিমান দিনত কামটো হেক কৰিব পাৰিব 24 ডেজ মানে 1/24 হয়নে এতিয়া টুগেডাৰ কিমান দিনত কামটো হেক কৰিব সিহঁতে টুগেডাৰ এইটো এজ ওৱান ডে ৱৰ্ক এদিনীয়া কাম ঠিক আছে আৰু বিজ ওৱান ডে ৱৰ্ক এইটো হ'ব চ' 1/40 প্লাছ 1/24 ত' ইয়াৰ এলচিএম লৈ লওক কিমান হ'ব আপুনি যদি এলচিএম ল'ব দিগদাৰ পাই আপুনি জাষ্ট মাল্টিপ্লাই কৰি দিলে হ'লেতো মই মাল্টিপ্লাই কৰি দেখাই দিছোঁ এবাৰ 40:24 মাল্টিপ্লাই কৰি দিয়ক 40 কেইবাৰ যাব 40 ইয়াত আছে চ' আমি কি লিখিম 24 প্লাছ 24:1 ডে ইয়াত ওৱান আছে কাৰণে আমি জাষ্ট 24 লিখিলোঁ 24 কেইবাৰ যাব 40 24 ইয়াত আছে চ' সেইকাৰণে 40 লৈ ল'লোঁ 40:1 40 এতিয়া কিমান হ'ব 4:64 ডিভাইড বাই 40:24 এইটো হ'ল এতিয়া কেঞ্চেল কৰি দিলে হ'ল আপুনি 2:20 times 2:32 আকৌ 2:10 times 2:16 times 2:8 times 2:5 times হ'ল তেনেকৈ 2:4 times 2:12 হ'ল 4:3 is 12 চ' কিমান পালোঁ ইয়াত 1/15 এতিয়া এ এণ্ড বি টুগেডাৰ কামটো কিমান দিনত শেষ কৰিব এ প্লাছ বি এইটো ওৱান ডে ৱৰ্ক চ' টুগেডাৰ কিমান দিনত কামটো শেষ কৰিব 15 ডেজত গম পাইছেনে এইটো এ ওৱান ডে ৱৰ্ক দেই এইটো মনত হ'ব এইটো ওৱান ডে ৱৰ্ক ওৱান ডেজ ৱৰ্ক দুইটাই এইটো গম পাইছে চ' এ বিয়ে যদি এক্স গম পালে কথাটো এ লং কেন দুটা ৱৰ্ক ইন 40 ডেজ আৰু ৰেচিঅ' টাইম ৰেচিঅ'টো আমি যদি ডে ৰেচিঅ' ইকুৱেল কৰোঁ তেতিয়া কি হ'ব 5:3 গ'লোঁ 40:2x ঠিক আছে এক্সৰ ভেলু ওলালোঁ 24 মানে 24 পিয়ে অকলে কামটো 24 দিনত ডেজত শেষ কৰে চ' এ এদিনীয়া কাম কিমান 1/40 কাৰণ এ 40 ডেজত কামটো শেষ কৰে বি এদিনীয়া কাম কিমান হ'ব 1/24 কাৰণ বিয়ে 24 ডেজত কামটো শেষ কৰে চ' আমি এ আৰু বি এদিনীয়া কাম কিমান হ'ব 1/15 চ' এ আৰু বিয়ে টুগেডাৰ কিমান টাইমত শেষ কৰিব লাগিব 15 ডেজত শেষ কৰিব ঠিক আছে চ' নেক্সট কুৱেশ্যনটো চাওঁ কি দিয়া আছে A train having speed of 72 km per hour crosses a pole in 18 seconds and a platform in 33 seconds. Find the length of the platform. এখন ট্ৰেইন গৈ আছে স্পীড দিয়া আছে 72 কিলোমিটাৰ পাৰ আৱাৰ ক্ৰছেছ এ পল এটা পল ক্ৰছ কৰে 18 ছেকেণ্ডত আৰু প্লেটফৰ্ম এটা ক্ৰছ কৰে 33 ছেকেণ্ডত ফাইণ্ড দ্য লেন্থ অফ দ্য প্লেটফৰ্ম লেন্থ অফ দ্য প্লেটফৰ্ম ওলাব আছে এতিয়া চাওক ট্ৰেইনৰ স্পীডটো কিমান দিয়া আছে 72 কিলোমিটাৰ পাৰ আৱাৰ কিন্তু ইয়াত চব ছেকেণ্ডত আছে চ' আমি কি কৰিম ফাৰ্ষ্ট এই 72 কিলোমিটাৰ পাৰ আৱাৰটো আমি মিটাৰ পাৰ ছেকেণ্ডলৈ কনভাৰ্ট কৰিম চ' ট্ৰেইনৰ স্পীড কিমান আছিলে ট্ৰেইন স্পীড ইকুৱেল টু 72 কিলোমিটাৰ পাৰ আৱাৰ যেতিয়া আপোনালোকে এটা কিলোমিটাৰ পাৰ আৱাৰ পৰা মিটাৰ পাৰ ছেকেণ্ডলৈ লৈ যাব তেতিয়া কি কৰিব জাষ্ট একো কৰিব নালাগে 72 × 5/18 মাল্টিপ্লাই কৰিলে হ'ল আৰু যেতিয়া মিটাৰ পাৰ ছেকেণ্ডৰ পৰা কিলোমিটাৰ পাৰ আৱাৰলৈ কনভাৰ্ট কৰিব তেতিয়া 18/5 মাল্টিপ্লাই কৰিলে হ'ব ঠিক আছে চ' 18 4 টাইমছ হ'ব চ' আমি কিমান পাম 20 মিটাৰ পাৰ ছেকেণ্ড ওলালে ট্ৰেইন স্পীডটো 20 মিটাৰ পাৰ ছেকেণ্ড ওলাই গ'ল এতিয়া আমাক কৈছে যে ট্ৰেইনে পল এটা ক্ৰছ কৰোঁতে কিমান টাইম লাগিব 18 ছেকেণ্ডত প্ৰথম পলটো কথা আহিছে পলটো ক্ৰছ কৰোঁতে কিমান টাইম লাগিব 18 ছেকেণ্ড ত' স্পীড ইকুৱেল টু লেন্থ ডিষ্টেঞ্চ বাই টাইম মানে এইটো ডিষ্টেঞ্চটো ইয়াত লেন্থ অফ দ্য ট্ৰেইন লাগিব দেই লেন্থ অফ দ্য ট্ৰেইন বাই টাইম চ' স্পীড কিমান দিছিলে স্পীড ট্ৰেইন স্পীডটো 20
আৰু লেন্থ অফ দ্য ট্ৰেইন থাকোঁ কেনেকৈ, টাইমটো কিমান দিছিলে 18 ছেকেণ্ড, 18 হ'ল। চ' লেন্থ অফ দ্য ট্ৰেইন কিমান পালোঁ আমি, 20 × 18 কিমান পালোঁ, 360 মিটাৰ, সেইটো হ'ল। এতিয়া নেক্সট ষ্টেপটোত কি হৈছে, আৰু প্লেটফৰ্মটো কিমান টাইমত ক্ৰছ কৰিছে, 32 ছেকেণ্ড। তো স্পীড ইকুৱেল টু প্লেটফৰ্ম ন, প্লেটফৰ্মটো ক্ৰছ কৰোঁতে চাব মন দিব, স্পীড ইকুৱেল টু, ইয়াত কি হ'ব, প্লেটফৰ্মটো যিহেতু ক্ৰছ কৰিছে, সদায় মনত থ'ব যদি প'ল বা মানুহ এটা বা আপোনাৰ কিবা ষ্টেডি অবজেক্ট এটা সৰু, তেতিয়া সেইটো যদি ক্ৰছ কৰিছে তেতিয়া আমি জাষ্ট এনেকৈ লিখিম। কিন্তু যদি ডাঙৰ অবজেক্ট এটা যেনেকৈ প্লেটফৰ্ম, যেনেকৈ বেলেগ ট্ৰেইন এখন, যেনেকৈ বাছ এখন, চ' এনেকৈ যদি ক্ৰছ কৰে আমি কেনেকৈ লিখিম, স্পীড ইকুৱেল টু ডিছ লেন্থ অফ দ্য ট্ৰেইন বা টাইমে থাকিব, কিন্তু ইয়াত কি হ'ব, লেন্থ অফ দ্য ট্ৰেইন প্লাছ লেন্থ অফ দ্য প্লেটফৰ্মটো হৈ যাব, তলত হ'ব টাইম, এইটো মনত থ'ব। এতিয়া স্পীডটো কিমান দিয়া আছে, স্পীড অফ দ্য ট্ৰেইন কিমান আছিল, 20 মিটাৰ পাৰ ছেকেণ্ড, আৰু লেন্থ অফ দ্য ট্ৰেইন আমি ওলাই থৈছোঁ 360 মিটাৰ, প্লাছ লেন্থ অফ দ্য প্লেটফৰ্ম কিমান হ'ব, এইটো আমি উলিয়াব লাগিব, ডিভাইড বাই টাইম কিমান দিয়া আছে, 33 ছেকেণ্ডত পাৰ কৰিছে, চ' 33 ছেকেণ্ড। চ' এতিয়া কিমান হ'ব, 360 প্লাছ এল পি ইকুৱেল টু লেন্থ অফ দ্য প্লেটফৰ্ম ইকুৱেল টু 20 × 33 হ'ল, চ' এইটো কিমান হ'ব, 660, হয় নাই। তো এতিয়া লেন্থ অফ দ্য প্লেটফৰ্ম কিমান হ'ব, 660 - 360, চ' কিমান পালোঁ, 06 300 মিটাৰ, বুজি পালোঁ কথাটো। যেতিয়া আপোনাৰ লেন্থ অফ দ্য ট্ৰেইনে এটা সৰু অবজেক্ট বা ষ্টেডি অবজেক্ট এটা, যেনেকৈ আপোনাৰ ইয়াত কি দিয়া আছে, ইয়াত প'ল এটা দিয়া আছে, প'ল এটা ৰখি থকা মানুহ এটা, যেতিয়া আপুনি এনেকৈ ক্ৰছ কৰে তেতিয়া আমি জাষ্ট এনেকৈ স্পীড ইকুৱেল টু লেন্থ অফ দ্য ট্ৰেইন বাই টাইম লিখিম। যেতিয়া ডাঙৰ অবজেক্ট ধৰি লওক প্লেটফৰ্ম এটা, বাছ এখন, কিবা এখন বেলেগ ট্ৰেইন এখন, যেতিয়া ক্ৰছ কৰে তেতিয়া আমি কি কৰিম, স্পীড ইকুৱেল টু লেন্থ অফ দ্য ট্ৰেইন প্লাছ লেন্থ অফ দ্য প্লেটফৰ্মটো এড হৈ যাব, ডিভাইড বাই টাইম, এইটো ফৰ্মুলা হয় মনত থ'ব। চ' এনেকৈ থাকিব, ঠিক আছে, লেন্থ অফ দ্য ট্ৰেইন ডিভাইড বাই টাইম, চ' এইটো ওলাল আমাৰ লেন্থ অফ দ্য প্লেটফৰ্ম কিমান ওলাল, 300 মিটাৰ, চ' আমাৰ আনচাৰটো কি হ'ব, 300 মিটাৰ, বুজিলে। চ' আজি লাষ্ট কুৱেশ্যনটোলৈ আহোঁ, কি দিয়া আছে, দ্য চাৰ্কামফাৰেন্স অফ এ চাৰ্কেল ইজ 66 চেণ্টিমিটাৰ, ফাইণ্ড দ্য এপ্ৰক্সিমেট এৰিয়া অফ স্কুৱেৰ ইফ দ্য ৰেডিয়াছ অফ চাৰ্কেল ইজ 2 টাইমছ অফ দ্য ছাইড অফ এ স্কুৱেৰ। এতিয়া কৈছে চাৰ্কামফাৰেন্স অফ দ্য চাৰ্কেল ইজ 66 চেণ্টিমিটাৰ দিয়া আছে, চাৰ্কামফাৰেন্সটো কি দিয়া আছে, 66 চেণ্টিমিটাৰ, ফাইণ্ড দ্য এৰিয়া অফ দ্য স্কুৱেৰ উলিয়াব দিছে, যদি ৰেডিয়াছ অফ চাৰ্কেল, চাৰ্কেলটোৰ ৰেডিয়াছটো 2 টাইমছ দ্য ছাইড অফ এ স্কুৱেৰ হয়, ঠিক আছে। তো চাৰ্কামফাৰেন্স অফ দ্য চাৰ্কেলত দিয়া আছে, চাৰ্কামফাৰেন্স চাৰ্কেলৰ কিমান দিয়া আছে, 66 চেণ্টিমিটাৰ, হয় নাই। চাৰ্কামফাৰেন্স অফ দ্য চাৰ্কেল আমি ফৰ্মুলা কি জানো, 2πr ইকুৱেল টু 66 চেণ্টিমিটাৰ, চ' πr ইকুৱেল আমি কিমান জানো, 66 ÷ 2 কিমান হ'ল, 33 চেণ্টিমিটাৰ, হয় নাই, πr ইকুৱেল এইটো ওলাল। এতিয়া ৰেডিয়াছ ইকুৱেল কিমান হ'ব, ৰেডিয়াছ ইকুৱেল 33 ÷ π, 33π মানে কিমান আছিলে, 33 ÷ 22/7, হয় নাই। এইটো কেনেকৈ কৰিম আমি, এই ওপৰটো ওপৰে ৰাখি দিওঁ, বাকী এই তলৰটো উল্টা হৈ যাব, 7/22 হৈ যাব, হ'ল। এতিয়া 3 11 3 যে 33 11 2 যা 22, কিমান হ'ল, 21/2, চ' আৰ ইকুৱেল টু 21/2, এতিয়া আৰ ইকুৱেল টু 21/2 ইয়াত চাওক। এতিয়া তাৰপিছত কি দিয়া আছে, ফাইণ্ড দ্য এপ্ৰক্সিমেট এৰিয়া অফ স্কুৱেৰ ইফ দ্য ৰেডিয়াছ অফ চাৰ্কেল ইজ 2 টাইমছ দ্য ৰেডিয়াছ অফ চাৰ্কেল, চ' ৰেডিয়াছ অফ চাৰ্কেল কিমান হ'ল, আৰ, ৰেডিয়াছ অফ চাৰ্কেল আৰ ইজ হ'ল ইকুৱেল টু 2 টাইমছ দ্য ছাইড অফ স্কুৱেৰ, 2 টাইমছ দ্য ছাইড অফ স্কুৱেৰ, স্কুৱেৰ ছাইডটো, ছাইড 2 টাইমছ দ্য ছাইড অফ স্কুৱেৰ, 2 টাইমছ দ্য 2 × 2 × ছাইড অফ এ স্কুৱেৰ। তো এতিয়া ছাইড অফ এ স্কুৱেৰ কিমান হ'ব, ছাইড অফ এ স্কুৱেৰ হ'ব তোমাৰ r/2, হয় নাই। চ' আৰ কিমান আছিলে, আৰ আছিলে 21/2, আৰু তলত 2 এটা থাকিব, হ'ল। এতিয়া এইটো কিমান হ'ব, 21/2 × 2/1 আছিলে, এইটো 1/2 হৈ যাব, মানে এইটো 21/4 হৈ গ'ল ছাইড। এতিয়া চাওক, চব আপোনাৰ পইণ্টত নাই কোনো, হয় নাই, কোনো এটা এনচাৰ পইণ্টত নাই। চ' আমি এইটো কি কৰিম, আমি এইটো এপ্ৰক্সিমেশ্যন ল'ম, এপ্ৰক্সিমেশ্যন কেনেকৈ ল'ম, 21/2 আমি 20/4 লিখিম, একদম ওচৰৰ ভেলুটো। চ' কিমান হ'ব তেতিয়া, 5, তো ছাইড কিমান হ'ল, ছাইড হ'ল 5 চেণ্টিমিটাৰ, আৰু এৰিয়া অফ এ স্কুৱেৰ কিমান হ'ব তেতিয়া, যদি ইয়াত পইণ্টত থকা হয় কোনোবা এটা, তেতিয়া আমি এপ্ৰক্সিমেশ্যন নল'লোঁ হয়, কিন্তু পইণ্টত নাই, গোটেই এনচাৰকেইটা পইণ্টত নাই, সেইকাৰণে আমি কি হ'ব, এপ্ৰক্সিমেশ্যন ল'লোঁ, আমি 21 ইজ নিয়াৰলি ইকুৱেল টু 20 লিখিলোঁ, তো ছাইড স্কুৱেৰ আছিলে, হয় নাই। তো ছাইড স্কুৱেৰ মানে কিমান হ'ব, ছাইড মানে হ'ল 5, চ' 5 স্কুৱেৰ কিমান হ'ল, তো 25 চেণ্টিমিটাৰ স্কুৱেৰ, চ' আমাৰ এনচাৰ আহি আছে। চাওক, যদি পইণ্টত থকা হয় কিমান হ'ল, 5.2 কিমান আহিলে, চ' সেইটো আকৌ কৰোঁতে 25 পইণ্ট কিমান আহিলে বা 26 পইণ্ট কিমান আহিলে, চ' সেইকাৰণে
তেনেকৈ কৰিব পাৰে, কিন্তু তেনেকৈ কৰিলে কি হয়, তেনেকৈ কৰিব, কৰি পেলাই আপুনি একদম নিয়াৰেষ্ট ভেলুটো ল'ব লাগিব। আৰু টুৱেণ্টি ধৰি লওক 26 পইণ্ট কিমান ওলাল, চ' সেইটো নিয়াৰেষ্ট ভেলু কিমান আছিলে, 25 আছিলে, চ' সেইকাৰণে আমি 25টো ল'ম, তেনেকৈ বুজি পালে। চ' 2018ৰ পেপাৰখন আৰু অংক আছে, চ' সেইখিনি মই গোটেইখিনি ছল্ভ কৰাই দিম, অফিচ এছিষ্টেণ্টৰ যোনটো মাল্টিপাৰ্পজ আই বি পি এছৰ। চ' তেনেকৈ 18, 17, 19, 16 অলমষ্ট 5 ইয়াৰ্ছ কুৱেশ্যন পেপাৰ ছল্ভ কৰাই দিম মই, ঠিক আছে। চ' মোৰ চেনেলটো লাইক, ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। চ' থেংকছ এ লট।